বিজেপিৰ কোন নেতাক টার্গেট কৰিছিল বিধায়ক খিলাদিত্যই বিজেপিৰ কান্ধত মুনা লোৱা কোন এই নেতা কান্ধত মুনা লোৱা নেতাক লৈ বিজেপিত কিহৰ সংঘাত খিলাদিত্যৰ অভিযোগ আছিল কান্ধত মুনা লোৱা নেতাই এতিয়া চলাইছে দল আৰু চৰকাৰ কান্ধত লোৱা মুনা লোৱাই পেলাই যে যিজন মানুহ তেওঁ গোটেই অসম বিজেপিক ধ্বংস কৰি যাব মই কৈ ৰাখিলোঁ আজি বিজেপি যে ধ্বংস হৈ আছে এই মুনা লোৱা মানুহটোৰ কাৰণে হৈ আছে বিধায়ক খিলাদিত্যৰ এই অভিযোগৰ পিছতে এতিয়া বহুতেই জানিব বিচাৰিছে কান্ধত মুনা লোৱা কোন বিজেপি নেতাই পৰিচালনা কৰিছে দল আৰু চৰকাৰ বিজেপিৰ কান্ধত মুনা লোৱা নেতাসকলৰ ভিতৰত এগৰাকী অন্যতম নেতা হ'ল দলৰ ৰাজ্যিক সাংগঠনিক সম্পাদক ফণী শৰ্মা ফণী শৰ্মা বিজেপিৰ এগৰাকী অতি প্ৰভাৱশালী নেতা বুলিয়েই সকলোৰে মাজত পৰিচিত আৰ এছ এছৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ সৈতেও ফণী শৰ্মাৰ আছে ভাল সম্পৰ্ক লগতে বহু বছৰ ধৰি সভাপতিৰ আসনত নবহিলেও বিজেপিৰ ৰাজ্যিক কমিটিক এক প্ৰকাৰ নেতৃত্ব দি আহিছে ফণী শৰ্মাই দিশপুৰত বিজেপি নেতৃত্বাধীন চৰকাৰ গঠনৰ পিছৰে পৰা ফণী শৰ্মাৰ গুৰুত্ব আৰু অধিক বৃদ্ধি পাইছে বিধায়ক খিলাদিত্যই টাৰ্গেট কৰা নেতাজন ফণী শৰ্মাই নেকি অৱশ্যে এই সন্দৰ্ভত স্পষ্টকৈ কোনো কথা প্ৰকাশ কৰা নাই হোজাইৰ বিজেপি বিধায়কজনে বিজেপিৰ ভিতৰুৱা খবৰ অনুসৰি খিলাদিত্যই টাৰ্গেট কৰা কান্ধক মুনা লোৱা দলীয় নেতাজনৰ বিৰুদ্ধে এতিয়া দলৰ ভিতৰত অসন্তুষ্টি বাঢ়িছে বিশেষকৈ বিভিন্ন জিলা সমিতিসমূহ নতুনকৈ গঠন কৰাৰ সময়ত এইজন নেতাই হস্তক্ষেপ কৰি নিজৰ পচন্দৰ ব্যক্তিক দায়িত্ব প্ৰদান কৰাত অসন্তুষ্ট হৈছে দলটোৰ আন একাংশ নেতাকৰ্মী অৱশ্যে মুখ খুলিবলৈ কোনেও সাহস কৰা নাই লক্ষীমপুৰ জিলা সভাপতিৰ বিৰুদ্ধে কেন্দ্ৰীয় নেতৃত্বক অভিযোগ দুই সাংসদৰ ইতিমধ্যে এই অভিযোগ পত্ৰ আহি পৰিছে DY365ৰ হাতত বিজেপিৰ ৰাজ্যিক কমিটিৰ এগৰাকী প্ৰভাৱশালী নেতাৰ ঘনিষ্ঠৰূপে পৰিচিত ফণী বৰুৱাক দায়িত্ব দিয়া হৈছিল লক্ষীমপুৰ জিলা বিজেপিৰ কিন্তু শেহতীয়াভাৱে উত্তৰ অসমৰ দুগৰাকীকৈ দলীয় সাংসদে জিলা সভাপতিজনৰ বিৰুদ্ধে ৰাজ্যিক সভাপতিক অভিযোগ পত্ৰ প্ৰদান কৰাৰ লগতে ইয়াৰ প্ৰতিলিপি প্ৰেৰণ কৰিছে ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডালৈ এই কথাই স্পষ্টৰূপত প্ৰতিফলিত কৰিছে যে শাসক দলটোৰ ভিতৰ চৰাত এতিয়া আৰম্ভ হৈছে আভ্যন্তৰীণ সংঘাত ব্যুৰ' ৰিপৰ্ট DY365